নমস্কাৰ মই অমূল্য আজিৰ ভিডিঅ'টোত আমি শিকিম এক্সেলৰ মোষ্ট পপুলাৰ ফাংচন ডাটা এনালাইসিস ধৰি লওক এইখিনি মোৰ ৰ ডাটা আছে ইয়াত আছে মোৰ ডেট আৰু কোৱান্টিটি সেল এই কোৱান্টিটি সেল এই কলমটোৰ পৰা মই এই বস্তুখিনি ফাইন কৰিব লাগে ইয়াত মোক মিন মিডিয়ান মোড স্ট্যান্ডার্ড ডেভিয়েশন sample variation curtices range maximum minimum sum count largest smallest এই গোটেই বস্তুখিনি ফাইন কৰিব লাগে তেতিয়া আমি কি কৰিম কোয়ান্টিটি সেলস এ কলমটোৰ পৰা এইখিনি বস্তু চাবলৈ হলে আমাক আমি ইমানখিনি ফৰ্মুলা ইউজ কৰিব লাগিব তেতিয়া হলে আমি ক'ত যাম আমি ইমানখিনি ফৰ্মুলা ইউজ নকৰাকৈ আমি ডাটা এনালাইসিস কৰিম তেতিয়া এই গোটেই বস্তুখিনি নিজে নিজে ওলাই আহিব তো তাৰ কাৰণে আমি ক'ত যাম ইয়াৰ কাৰণে আমি যাব লাগিব ডাটা এনালাইসিস ডাটাত যাম ইয়াত যাম ডাটা এনালাইসিস এই অপচনটো ইয়াত মোৰ অপচনটো এনাবল হৈ আছে হয়তো আপোনালোকৰ বহুতো এনাবল নাথাকিবও পাৰে ডাটা এনালাইসিসক এক্টিভ কৰিবলৈ হলে আপুনি ক'ত যাব লাগিব ফাইলত যাব ইয়াত যাব অপচন ইয়াত যাব এড ইন ইয়াত সিলেক্ট কৰিব এক্সেল এড ইন সিলেক্ট হৈ আছে অলৰেডি এক্সেল এড ইন দেন গোট ক্লিক কৰিব ইয়াত চাওক এনালাইসিস টুলপিক ইয়াত মোৰ চেক হৈ আছে আপোনালোকৰ হয়তো আনচেক থাকিব ইয়াত চেক কৰিব ওকে কৰিব ইয়াত চাওক ডাটা এনালাইসিসটো এক্টিভ হ'ব এতিয়া আমি কি কৰিম আমি কোনটো পাৰ্টক এনালাইসিস কৰিম আমি কোয়ান্টিটি সেলসক এনালাইসিস কৰিম মই কোয়ান্টিটি সেলসত ক্লিক কৰিছো ইয়াত যাম ডাটা এনালাইসিস ইয়াত বহুত ফাংচন আছে ইয়াত প্ৰথমতে আমি ডেসক্ৰিপটিভ ষ্টেটিষ্টিক্স লৈছো দেন ওকে ইয়াত আহিলে মোৰ প্ৰথম ইনপুট ৰেঞ্জত আমাৰ কি হ'ব আমি কোনটো পাৰ্টত এনালাইসিস কৰিম হেতু হল মোৰ ইনপুট ৰেঞ্জ ইয়াত মই কোয়ান্টিটি সেলসত ক্লিক কৰিছো শিফট কন্ট্ৰোল ডাউন এৰোটো প্ৰেছ কৰিছো মই গোটেই পাৰ্টটো সিলেক্ট হৈ গৈছে লেভেল ইন ফাৰ্স্ট ৰ এটো মই চেক কৰিছো আউটপুট ৰেঞ্জটো মোৰ এটা নিউ ওয়ার্কশিট লম ইয়াত সামারি স্ট্যাটিস্টিক্স আছে কনফিডেন্স লেভেল এটো মই আনচেক কৰিছো আপুনি চেক কৰিলো কোনো প্ৰবলেম নাই কেটিএস লাৰ্জেস্ট এন্ড কেটিএস স্মলেস্ট দেন ওকে এটা চাওক এটা নতুন পেজত এটা নিউ ওয়ার্কশিটত আমাৰ গোটেই ডাটাখিনি এনালাইসিস হৈছে মই এখিনি জুম কৰি দিছো এটা চাওক আমাৰ মিন স্ট্যান্ডার্ড এরর মিডিয়ান মোড স্ট্যান্ডার্ড ডেভিয়েশন sample variance curtices minimum maximum count largest smallest গোটেইখিনি এনালাইসিস হৈছে এবাৰ আমি অন্যটা ফাংচন চাম ইয়াত এবাৰ মই কোয়ান্টিটি সেলসত মোক লাগে ৰেংক এন্ড পাৰ্সেন্টেজ এই দুইটা বস্তু মই কেনেদৰে উলিয়াম ইয়াতে মই ক্লিক কৰিলো ডাটা এনালাইসিসত গলো ইয়াত বহুত ফাংচন আছে ইয়াত চেক কৰি লব আপোনাৰ যেটো ফাংচন আপোনাৰ মন যায় আপুনি হেতু এপ্লাই কৰিব পাৰিব মই লৈছো ৰেংক এন্ড পাৰ্সেন্টেজ এনালাইসিস চাম আমি ওকে ইনপুট ৰেঞ্জত আমি কোয়ান্টিটি সেলস লম ডাটা লেভেল এটো চেক কৰিব আউটপুট ৰেঞ্জত আমি এটা নিউ ওয়ার্কশিট লৈছো দেন ওকে এটো হল আমাৰ ৰেংক এটসক পয়েন্ট কোয়ান্টিটি সেলস কিমান কোয়ান্টিটি সেলস হৈছে ইয়াৰ ৰেংক কি আৰু পাৰ্সেন্টেজ কিমান গোটেইখিনি কি নিজে এনালাইসিস কৰিছে এনেদৰে আমি এক্সেলত ডাটাবোৰ এনালাইসিস কৰি ল'ব পাৰোঁ ভিডিওটো চাই নিশ্চয় ভাল লাগিছে চাগৈ যদি ভাল লাগিছে মোৰ চেনেলটোক লাইক কৰিব শেয়াৰ কৰিব এণ্ড সাবস্ক্ৰাইব কৰিব